হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। আজি মই আপোনালোকক ক'ম কি হোৱাটছএপৰ ডিলেটেড মেছেজবোৰ আপোনালোকে কেনেকৈ চাব পাৰিব। তো জানিবৰ কাৰণে আপোনালোকে এই ভিডিঅ'টো চাই থাকক। ছাবস্ক্ৰাইব কৰক মোৰ চেনেল আৰু এই বেল আইকনটো দবাওক টেক ভিডিঅ'ছ অসমীয়াত চাবৰ কাৰণে। চ' বলক আৰম্ভ কৰোঁ। ফাৰ্ষ্ট আপুনি হোম স্ক্ৰীণত যাব য'ত আপোনাৰ প্লে' ষ্ট'ৰ এপটো আছে। তাৰপিছত আপুনি এপটো অ'পেন কৰিব আৰু চাৰ্চ কৰিব ডিলেটেড হোৱাটছএপ বুলি। তো চাৰ্চ ৰিজাল্টটো ওলালে আপোনাৰ চাৰ্চ ৰিজাল্টৰ ফাৰ্ষ্ট দুটা যোন এপ দেখাই আছে সেইকেইটাত আপুনি ক্লিক নকৰিব, কাৰণ সেই দুটা এড হয়। আপুনি থাৰ্ড নাম্বাৰটোত ক্লিক কৰিব আৰু ইনষ্টল কৰিব। আপোনাৰ চাইজটো বেছি নহয়, অনলি 3.25 MB। তো আপুনি এইটো ইনষ্টল হ'ব দিয়ক। এইটো ইনষ্টল হৈ গ'ল, এতিয়া স্কেনিং হৈ আছে। তো এইটো অ'পেন কৰিলোঁ। ইয়াতে আপোনাৰ পাৰ্মিশ্যনছবোৰ বিচাৰিব, যাতে একচেছ টু ফটো, মিডিয়া আৰু ফাইলছৰ, আপুনি এইবোৰ চব এলাউ কৰি দিব। তাৰপাছত ইয়াত নটিফিকেশ্যন একচেছো বিচাৰিব, কাৰণ নটিফিকেশ্যন একচেছ আপুনি যদি নিদিয়ে তেনেহ'লে আপোনাৰ মেছেজবোৰ ছেভ নহ'ব। তো আপুনি এইটো এলাউ কৰি দিব। এয়া মই এলাউ কৰি দিছোঁ। তো এতিয়া বেক কৰিব। ইয়াতে আপুনি দেখা পাইছে একো মেছেজ নাই এতিয়ালৈকে। তো এইটো মিনিমাইজ কৰি দিওঁ। এতিয়া মই আপোনালোকক এটা মেছেজ দি দেখাম আৰু সেই মেছেজটো মই ডিলিট কৰিও দেখাম। তাৰপিছত ডিলিট কৰাৰ পাছত আপোনাৰ সেই মেছেজটো মানে এপটোত শ্ব' কৰিছে কি নাই। তো আহক মেছেজ এটা দি চাওঁ। তো মই হেল্ল' বুলি মেছেজ এটা দিম, এইটো বেলেগ হোৱাটছএপ একাউণ্টৰ পৰা যিটো চেণ্ড কৰিলোঁ, সেয়া আহি গ'ল মেছেজটো। এতিয়া মই সেই চেণ্ড মেছেজটো ডিলিট কৰি দিম। এইটো ডিলিট কৰিলোঁ, হৈ গ'ল। এতিয়া মই নটিফিকেশ্যনটো দেখাম, এয়া চাওক মেছেজটো ডিলিট হৈ গ'ল। আৰু নতুন এপটো যোনটো ইনষ্টল কৰিছিলে সেইটোৰ নটিফিকেশ্যন এটা আহিলে কি নিউ ডিলিটেড মেছেজ বুলি। তো সেই নটিফিকেশ্যনটো মই ক্লিক কৰিম আৰু অ'পেন কৰিম। তো ইয়াত দেখা পাইছে হোৱাটছএপত যোনটো ডিলিট হৈ গৈছে মেছেজটো ইয়াতে শ্ব' কৰি আছে। তো এনেকুৱা কি হয়, আপোনাৰ যিমান কণ্টেক্টছে আপোনাক মেছেজ কৰিব আৰু ডিলিট কৰি দিব মেছেজবোৰ, আপোনাৰ সেই মেছেজবোৰ ইয়াতে কণ্টেক্ট ৱাইজ আপোনাক দেখাব ডিলিট কৰা মেছেজটো। তো এনেকৈ আপুনি ডিলিটেড মেছেজবোৰ দেখা পাব। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকক ভাল লাগিছে। তো যদি এতিয়াও লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে কৰি লওক।